নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম স্বাস্থ্য বিভাগ তথা DME আসামৰ ফালৰ পৰা আহিছে এডভাৰ্টাইজমেণ্ট, আৰু ইয়াতে আহিছে আপোনালোকৰ মেডিকেল কলেজ ফালৰ পৰা আহিছে এডভাৰ্টাইজমেণ্টবিলাক। আৰু এখন এডভাৰ্টাইজমেণ্ট আহিছে নলবাৰী মেডিকেল কলেজৰ ফালৰ পৰা, আৰু নলবাৰী মেডিকেল কলেজৰ ফালৰ পৰা আহিছে 634টা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ভেকেঞ্চি। ইয়াৰ লগতে নগাঁও ডিষ্ট্ৰিক্টৰো মেডিকেল কলেজৰ ফালৰ পৰা আহিছে 634টা। তাৰ যদি এডভাৰ্টাইজমেণ্ট এতিয়ালৈকে আপোনালোকে চোৱা নাই, ডিছক্ৰিপশ্যনত লিংক দিছোঁ, চাই ল'ব। আৰু এইটো এডভাৰ্টাইজমেণ্ট চাব, নলবাৰী মেডিকেল কলেজ এণ্ড হস্পিটেল ৰিক্ৰুইটমেণ্ট 2022-2023। টোটেল ভেকেঞ্চি আছে 634টা। লাষ্ট ডেট দিয়া আছে 9 জানুৱাৰী। আৰু ইয়াতে আমি দেখা পাম অনলাইন আবেদন আৰম্ভ হ'ব 26 ডিচেম্বৰ আৰু লাষ্ট ডেট হৈছে 9 জানুৱাৰী। গ্ৰেড থ্ৰীৰ টেকনিকেলৰ ভেকেঞ্চি আছে 333টা, গ্ৰেড থ্ৰী নন টেকনিকেলৰ ভেকেঞ্চি আছে 98টা আৰু গ্ৰেড ফ'ৰ ভেকেঞ্চি আছে 203টা। ইয়াতে আমি প্ৰথমতে দেখা পাম গ্ৰেড থ্ৰীৰ টেকনিকেলৰ ভেকেঞ্চি 333টা। ইয়াতে আছে টেকনিচিয়ান আৰ্টিষ্ট ভেকেঞ্চি আছে, আৰু ব্লেক স্মিথ আছে, কাৰ্পেণ্টাৰ, ড্ৰাক ৰুম এছিষ্টেণ্ট, এনেকুৱা ধৰণৰ আছে। ইয়াতে আপোনালোকে চাব ব্লেক স্মিথ, ইয়াতে আইডিয়া পাছ লাগিব, NCVTৰ অধীনত হ'ব লাগিব, দৰমহা দিছে 14,000 টকাৰ পৰা 60,500 টকাৰ, গ্ৰেড পে' দি আছে 5,600 টকা। তেনেকৈ পোষ্টবিলাকৰ নাম দিয়া আছে, এইখিনি হৈছে টেকনিকেলৰ ভেকেঞ্চি। তাৰ লগতে ইয়াতে যিখিনি ট্ৰেড আছে ট্ৰেডখিনিৰ ওপৰত আপোনালোকৰ চাৰ্টিফিকেট লাগিব, যিখিনি টেকনিকেলৰ ভেকেঞ্চি আছে এই ট্ৰেডখিনিৰ ওপৰত আপোনালোকৰ চাৰ্টিফিকেট লাগিব। হেল্থ ইনস্পেক্টৰ, লেবৰেটৰী টেকনিচিয়ান, মেডিকেল ৰেকৰ্ড অফিচাৰ, এনেকুৱা ধৰণে আছে। ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ লাগিব, কিন্তু লেবৰেটৰী টেকনিচিয়ানৰ চাৰ্টিফিকেট লাগিব। তাৰপিছত ইয়াতে বিভিন্ন ধৰণৰ আছে, অ'টি টেকনিচিয়ান আছে, ফাৰ্মাচিষ্ট আছে, ফাৰ্মাচিষ্টৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত পাছ কৰিব লাগিব, লগতে ফাৰ্মাচী চাৰ্টিফিকেট লাগিব। পাব্লিক হেল্থ নাৰ্ছ আছে, ইয়াতে GNM নাইবা BSc পাছ কৰিব লাগিব। আৰু ইয়াতে ছ'চিয়েল ৱৰ্কাৰ আছে, ষ্টাফ নাৰ্ছৰ ভেকেঞ্চি যথেষ্ট সংখ্যক আছে, BSc আৰু GNM পাছ বিচাৰিছে, আৰু ANMৰ কাৰণে ইয়াতে ভেকেঞ্চি ৰখা নাই এক্সট্ৰা, অনলি GNM আৰু BSc পাছৰ কাৰণেহে ৰাখিছে। ছুপাৰভাইজাৰ আছে, তাৰপৰা ইয়াতে টেকনিচিয়ান আছে, বিভিন্ন ধৰণৰ টেকনিচিয়ান, আৰু এইখিনি ট্ৰেডৰ ওপৰত আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব। ইয়াতে বিভিন্ন ধৰণৰ ITI ট্ৰেডৰ আছে কোৱালিফিকেশ্যন। 2 নম্বৰতে আছে নন টেকনিকেলৰ 98টা ভেকেঞ্চি, একাউণ্ট এছিষ্টেণ্ট, ইয়াতে ডিগ্ৰী পাছ লাগিব, লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। দৰমহা আৰু গেটৱে ইয়াতে দিয়া আছে, এইখিনি অসম চৰকাৰৰ চাকৰি যিহেতু ৰেগুলাৰ হয়, আৰু ইয়াতে অসম চৰকাৰ বেচিছ অনুযায়ী দৰমহাখিনি উল্লেখ কৰা আছে। এছিষ্টেণ্ট লাইব্ৰেৰিয়ান, ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। কেচিয়াৰৰ BCom পাছ কৰিব লাগিব, কম্পিউটাৰ চাৰ্টিফিকেট, কম্পিউটাৰ অপাৰেটৰ কাৰণে ৰাখিছে, ডিগ্ৰী পাছ বিচাৰিছে, এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট, কোডিং ক্লাছ আছে, হায়াৰ ছেকেণ্ডেৰী, লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট, দৰমহা 14,000 টকাৰ পৰা 60,500 টকা, গ্ৰেড পে' আছে 5,600 টকা। ড্ৰাইভাৰ ভেকেঞ্চি আছে, মেট্ৰিক পাছ বিচাৰিছে, হেল্থ এছিষ্টেণ্ট মেল, হায়াৰ ছেকেণ্ডেৰী পাছ, অনলি হায়াৰ ছেকেণ্ডেৰী পাছ, হেল্থ এডুকেটৰ ডিগ্ৰী পাছ বিচাৰিছে যিকোনো ষ্ট্ৰীমত, LDA কম্পিউটাৰ অপাৰেটৰ, DTP অপাৰেটৰ, হায়াৰ ছেকেণ্ডেৰী, লগতে কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে মিনিমাম এবছৰ। লাইব্ৰেৰিয়ানৰ লাইব্ৰেৰী ছায়েন্সৰ ডিপ্ল'মা থাকিব লাগিব, লাইব্ৰেৰী এছিষ্টেণ্ট লাইব্ৰেৰী চাৰ্টিফিকেট থাকিব লাগিব, ৰিচিপশ্যনিষ্ট কাম ক্লাৰ্ক, ইয়াতে হায়াৰ ছেকেণ্ডেৰী আৰু লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে, ৰেকৰ্ড ক্লাৰ্ক, তাৰপৰা আছে ৰেকৰ্ড কাম কিপাৰ, এইবিলাক হায়াৰ ছেকেণ্ডেৰী বিচাৰিছে, লগতে এবছৰ কম্পিউটাৰ চাৰ্টিফিকেট, তাৰপৰা ষ্টেনোগ্ৰাফাৰ চাৰ্টিফিকেট থকাসকলে ইয়াতে এপ্লাই কৰিব পাৰিব 18 আৰু 19 নম্বৰটোত নন টেকনিকেল, আৰু ষ্ট'ৰ কিপাৰ হায়াৰ ছেকেণ্ডেৰী আৰু কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে, ষ্ট'ৰ কিপাৰ ইয়াতে একে ছেম। তাৰপিছতে এইটো হৈছে টেকনিকেল ভেকেঞ্চিৰ যিখিনি আপোনালোকৰ আছে, কোনটো কাষ্টত কিমান পোষ্ট আছে আমি যদি চাবলৈ যাওঁ টোটেল পোষ্ট কিমান আছে, এইটো হৈছে গ্ৰেড থ্ৰী টেকনিকেলৰ চাৰ্ট হয়, কোনটো ট্ৰেডত কিমান পোষ্ট আছে ইয়াতে দেখা পাব। PWD কাৰণে এটা হ'লেও এবাৰ ভেকেঞ্চি ৰাখিছে PWD কাৰণে, আৰু ইয়াতে আপোনালোকে দেখা পাব কাৰ্পেণ্টাৰ ধৰি লওক টোটেল ভেকেঞ্চি এটা আছে, আৰু সেই পোষ্টটো কিহৰ কাৰণে ৰাখিছে, আৰ্ণ ৰিজাৰ্ভৰ কাৰণে ৰাখিছে, ST এনেকুৱা ধৰণৰ এইখিনি পোষ্ট ইয়াতে নাই। তাৰপৰা এইটো চাৰ্ট এনেকুৱা ধৰণে দিয়া আছে, টোটেল আপোনালোকৰ টেকনিকেলৰ আছে 333টা, 37টা ট্ৰেড আছে। তাৰপিছত আহিলে গ্ৰেড থ্ৰী নন টেকনিকেল, নন টেকনিকেলৰ আছে 98টা, ট্ৰেড আছে 21টা, আৰু কোনটো কাষ্টৰ কিমান আছে চাব। এইবাৰ PWD যথেষ্ট ৰাখিছে, এটা এটা হ'লেও ভেকেঞ্চি ৰাখিছে, আৰু ইয়াতে আপোনালোকে দেখা পাব আৰ্ণ হিচাপত সকলো কাষ্টৰ কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, যদিও আপোনালোকৰ SC ST এনেকুৱা ধৰণৰ STSৰ কোনো ধৰণৰ পইচা ইয়াতে দেখা নাপায়, জিৰ' দেখা পাইছে, তথাপিতো আপোনালোকে আৰ ৰিজাৰ্ভত যদি থাকে এটা হ'লেও তাতে এপ্লাই কৰিব পাৰিব, আৰ ৰিজাৰ্ভত সকলো কাষ্টৰ কেণ্ডিডেট সোমাই যাব। তাৰপিছত এডভাৰ্টাইজমেণ্টটো হৈছে গ্ৰেড ফ'ৰ, গ্ৰেড ফ'ৰো ছেম আপোনালোকৰ নলবাৰী মেডিকেল কলেজৰ
ফালৰ পৰা গ্ৰেড ফ'ৰ টোটেল ভেকেঞ্চি আছে 203টা। এনিমেল এটেণ্ডেণ্ট, এটেণ্ডেণ্ট, কুক, ধুবী, গ্ৰেড ফ'ৰ লাইব্ৰেৰী লেবৰেটৰী এটেণ্ডেণ্ট, পিয়ন, ৱাৰ্ড বয়, ৱাৰ্ড গাৰ্ল এনেকুৱা ধৰণে আছে। সকলোখিনি মিনিমাম মিড পাছ বিচাৰিছে, দৰমহা 12,000 টকাৰ পৰা 52,000 টকা, গ্ৰেড ৰে দিয়া আছে 3,900 টকা, আৰু ভেকেঞ্চিখিনি মিনিমাম মিড পাছ বিচাৰিছে 14টা ট্ৰেড ইয়াতে দিয়া আছে। আৰু ইয়াতে ব্ৰেকআপ লিষ্টটো দিয়া আছে গ্ৰেড ফ'ৰৰ। এনিমেল এটেণ্ডেণ্ট 2টা দিয়া আছে, এটেণ্ডেণ্ট 10টা, ধুবী ৱাশ্বাৰমেন ৱমেন আছে ইয়াতে 12টা, আৰু ইয়াতে গ্ৰেড ফ'ৰৰ 4টা দিয়া আছে, লেবৰটো এটেণ্ডেণ্টৰ যথেষ্ট আছে 30টা দিয়া আছে, ৱাৰ্ড বয় 56টা, ৱাৰ্ড গাৰ্লৰ 24টা, টোটেল আছে 206টা ভেকেঞ্চি। আৰু ইয়াতে পি ডব্লিউ ডি কাৰণে 17টা ৰাখিছে পোষ্ট, আৰু বাকী সকলো কেণ্ডিডেটে বাকী ভেকেঞ্চিখিনিত এপ্লাই কৰিব পাৰিব। টোটেল গ্ৰেড ফ'ৰ আছে 203টা। এজ ৰিলেক্সেশ্যন ৰাণীজা পৰিছে 18-40 বছৰ, ও বি চি এম অ' জি 43, এছ টি এছ চি 45, পি ডব্লিউ ডি 50 বছৰলৈকে এপ্লাই কৰিব পাৰিব। তাৰপিছত আহিলে ছিলেকশ্যন প্ৰচেছ। ছিলেকশ্যন প্ৰচেছটো এতিয়ালৈকে উল্লেখ কৰা নাই, ডি এম ই অফিচিয়েল ৱেবছাইটত পিছত উল্লেখ কৰিব। আৰু মেডিকেল কলেজৰ ফালৰ পৰা যিখিনি ভেকেঞ্চি আহিছে, ইয়াতে অসমৰ সকলো ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটে ইয়াতে ৰেজিষ্টাৰ কৰিলে এপ্লাই কৰিব পাৰিব। তাৰপিছত আহিলে এপ্লিকেশ্যন ফিজ। আৰু এইবাৰ আপোনালোকৰ যিখিনি পোষ্ট ওলাইছে মেডিকেল কলেজৰ, এই পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে, অনলাইন মাধ্যমে এপ্লাই কৰিব লাগিব। হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে ডি এম ই অফিচিয়েল ৱেবছাইটত 26 ডিচেম্বৰৰ পৰা 9 জানুৱাৰীৰ ভিতৰত এপ্লাই কৰিব লাগিব, আৰু ভালেকেইদিন আছে, প্ৰায় আপোনালোকৰ 16 দিন সময় আছে। আৰু অফিচিয়েল এডভাৰটাইজমেণ্টো আপোনালোকৰ তাত দিয়া আছে, চাই ল'ব। আৰু বাকী যিখিনি জব আপডেট আছে মেডিকেল কলেজৰ ফালৰ পৰা, সেইটো চাবৰ কাৰণে আপোনালোকে ক্লিকাত যাব বা আমাৰ অফিচিয়েল ৱেবছাইটৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, হোম পেজত যাব। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু যদি কিবা সুধিবলৈ থাকে তেতিয়াহ'লে কমেণ্ট কৰিব, নাইবা ডিছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰ দিয়া আছে, তাতে আপোনালোকে মোক মেছেজ কৰিব পাৰে। লগতে বাকী যিখিনি জব আপডেট আহিবলগীয়া আছে বাকীকেইখন মেডিকেল কলেজৰ, ডিছক্ৰিপশ্যনত আপোনালোকৰ হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে, আপোনালোকে মেল আৰু ফিমেল বেলেগ বেলেগকৈ দিয়া আছে, গ্ৰুপবিলাকত জইন হৈ থাকিব, সকলোখিনি এডভাৰটাইজমেণ্ট দেখা পাব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।